গৌৰৱ গগৈ হ'ল ক'ব গ'লে পেৰাশ্বুট মানে লেণ্ডিং গৌৰৱ গগৈৰ গৌৰৱ গগৈয়ে এম পি হোৱাৰ আগত অসমত কোনখন গাঁৱৰ বোকা পানী খুচিছিল কোনখন খেতিপথাৰত নামিছিল কোনটো বুথ কমিটি বনাইছিল কোনজন কংগ্ৰেছ কৰ্মীৰ ঘৰত গৈছিল কোনজন কংগ্ৰেছ কৰ্মীক কিবা এটা উপকাৰ কৰিছিল গৌৰৱ গগৈ যদি দেখুৱাই দিব পাৰে গৌৰৱ গগৈক ধন্যবাদ দিম এনে নকয় মানুহে পেৰাশ্বুট লেণ্ডিং বুলি পৰিয়াল ক্ৰমে বংশানুক্ৰমিকভাৱে গৌৰৱ গগৈ মই গৌৰৱ গগৈৰ ব্যক্তিগত কেপাচিটি বা তেওঁৰ কোৱালিটীৰ ওপৰত মই প্ৰশ্ন উঠোৱা নাই কিন্তু ৰাজনৈতিক ক্ষেত্ৰখনত গৌৰৱ গগৈ মানে পেৰাশ্বুট লেণ্ডিং লিডাৰ এজন আৰু দেউতাকৰ বা পতৃক সম্পত্তি স্বৰূপে গৌৰৱ গগৈ কংগ্ৰেছৰ সাংসদ হৈছে আৰু কাক আঁতৰাই সাংসদ হৈছে সেইটোৱে জানে তেওঁৰ নিজৰ খুৰাকক মানে চাইড কৰি বাই ইলেকশ্যন পাতি গৌৰৱ গগৈ সাংসদ হৈছে গতিকে নিজৰ বংশ পৰিয়ালতে যিসকল সমবদ্ধ তেওঁলোকে দেশৰ বাকী জনগণৰ সাধাৰণ দুখীয়া মানুহৰ চিন্তা কেনেকৈ কৰিব গৌৰৱ গগৈয়ে কেতিয়াবা জোকে খাই পাইছে নেকি গৌৰৱ গগৈক খেতিপথত নামিছে জোকেটো খাই পোৱা নাই কেতিয়াবা বিছাই থাকিছে নে গৌৰৱ গগৈক বিছাই থাকা নাই জোকে নাখোৱাকৈ বিচাই নেদকাকৈ হয় নহয় গতিকে এইবিলাক যদি লাগে ৰাজনৈতিক নেতা হ'বলৈ মিনিমাম কিন্তু গাঁৱৰ নেতা হ'বলৈ ৰাইজৰ সাধাৰণ নেতা হ'বলৈ মানে এইবিলাক গুণ থাকিব লাগিব আজি আমি বিজেপি কৰিছিলোঁ আৰ এছ এছ কৰিছিলোঁ আলফাৰ মাৰ খাইছোঁ আপোনালোকে জানে কিমান আমাক ক'বাইছে এইটো আমি ঘূণীয়া কাৰণ আমি ৰাষ্ট্ৰপদত বিশ্বাস কৰোঁ ৰাষ্ট্ৰপদত বিশ্বাস কৰি আমি এই পন্থা বা এই আদৰ্শৰ পৰা আমি কেতিয়াও ইয়াত কম্প্ৰমাইজ কৰা নাই সদায় ৰাষ্ট্ৰীয়তাবাদী আদৰ্শ আমাৰ তেজত সমাহিত হৈ আছে জীৱনৰ শেষ নিশ্বাস থকালৈকে আমি ৰাষ্ট্ৰবাদত বিশ্বাস কৰি আমি দলটোৰ হৈ দেশৰ হৈ কাম কৰি আছোঁ বেয়া দিনতো বিজেপি কৰিছোঁ আজি ৰাইজে কয় ভাল দিন আজিও আছোঁ কাইলৈও যদি বহুত প্ৰত্যাহ্বানমূলক সময় আহে কাইলৈ আমি বিজেপিৰ লগতেই থাকিম জীৱনৰ শেষ নিশ্বাস পৰ্যন্ত আমি ভাৰতীয় জনতা পাৰ্টীৰ লগত থাকিম গতিকে গৌৰৱ গগৈ ডাঙৰীয়াহঁতে তেনেধৰণৰ ৰাজনীতি কৰি অহা নাই নিশ্চিতভাৱে তেখেতৰ সদনত পাৰফৰ্মেঞ্চ ভাল ডেপুটি লিডাৰ কংগ্ৰেছৰ লোকসভাত বক্তব্য দিবলৈ সুযোগ পায় বক্তব্য দিয়ে এইবিলাক কথাত কোনো আমাৰ আপত্তি নাই ডিমত নাই কিন্তু ৰাইজৰ নেতা হ'ব লাগিলে জননেতা হ'ব লাগিলে ৰাইজৰ সুখ দুখৰ লগত আজীৱন মানে তেওঁলোক সমবেগ হ'ব লাগিব সুখৰ সময়ত সুখী হ'ব পাৰে কিন্তু দুখৰ সময়ত দুখী হ'ব পাৰিছেনে নাই কথা সেইটোৱে এই দুখৰ সময়ত দুখী হৈ কেৱল এটা নিৰ্দিষ্ট ভোট বেংকৰ ভোট পাই তেওঁ সাংসদ হৈছে এইবাৰতো হাহাকাৰেই লাগিছে কাজিৰঙাতো তেওঁ মানে তাৰ পৰা মোটামুটি এখন ভৰি উঠাই আনিছেই কিবা কৰি এখন ভৰি অলপ ৰাখি থৈছে গতিকে এতিয়া নগাঁও অভিমুখী যাত্ৰা এটা আৰম্ভ হোৱা বুলি আমি শুনিছোঁ গতিকে কংগ্ৰেছেও ভাবিব যে আমাক এজন যদি নেতা অসমৰ পৰা জিকাই আনিব লাগে এজনে যদি জিকাই আনিব লাগে তেতিয়াহ'লে কংগ্ৰেছ নগাঁও ছিটটো হয়তো তেওঁলোকে আশা কৰিছে কিন্তু আজি আমি কৈছোঁ নগাঁও ছিটত ভাৰতীয় জনতা পাৰ্টীয়ে সৰ্বশক্তিৰে যদি গৌৰৱ গগৈ ইয়াক খেলে ইয়াক প্ৰতিৰোধ কৰাৰ কাৰণে গৌৰৱ গগৈৰ বিৰুদ্ধে আমি সৰ্বশক্তি চাম দাম দণ্ড ভেদ সকলো প্ৰয়োগ কৰি হ'লেও ভাৰতীয় জনতা পাৰ্টী বা আমাৰ এন ডি এৰ পাৰ্টীক জয় কৰোৱাৰ কাৰণে আমি সকলো প্ৰকাৰৰ চেষ্টা চলাম